হেল্ল' এভৰিৱান, মোৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই বনাবলৈ ওলাইছোঁ চিকেনৰ গ্ৰেভি। আৰু চিকেন গ্ৰেভিটো মই বনাইছোঁ জুইত, আৰু জুইত বনালে কিমান সোৱাদ লগা হয় তাকে মই দেখাবলৈ চেষ্টা কৰিছোঁ। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই চিকেন 2 কেজি লৈ লৈছোঁ, ভালদৰে ধুই কৰি লৈ টুকি লৈছোঁ, ভালকৈ চেপি কৰি লৈ লৈছোঁ, কাৰণ পানীটো থাকিলে ভাল নালাগে। এয়া কেইটামান তেজপাত লৈছোঁ, শুকান জলকীয়া লৈছোঁ, আৰু ইয়াত মই লৈছোঁ জিৰা গুড়া, ধনিয়া গুড়া, মিট মছলা, এই গোটেইখিনি লৈ লৈছোঁ। এইখিনি মই ভালদৰে নিজে বনাই লোৱা ঘৰত, সেয়া পেকেটৰ নহয়। আৰু এইটো হৈছে ৰেড চিলি পাউডাৰ, এয়া অলপ দি লৈছোঁ, বহুত বেছি দিয়া নাইকিয়া, আপোনালোকে বেছিকৈ দিব, কাৰণ মোৰ সৰু ল'ৰা ছোৱালীয়ে খাবৰ কাৰণে বহুত বেছি দিয়া নাইকিয়া, অলপমান দিছোঁ। আৰু এই মছলাখিনি মই ঘৰত বনাই লোৱা, কিনা নহয়। দিবৰ কাৰণে পিঁয়াজ এয়া কুটি লৈছোঁ, আদা নহৰু পেষ্ট বনাই লৈছোঁ, আৰু এয়া পিঁয়াজৰ পেষ্ট লৈছোঁ অলপ, কাৰণ গ্ৰেভি যেতিয়া লাগিবই। এয়া বিলাহীৰ পেষ্ট, আলুখিনি এইটো জোখত কাটি লৈছোঁ, মই অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, কাৰণ এইখিনি মই প্ৰথম ফ্ৰাই কৰি ল'ম। এয়া জুইত কেৰাহী বহাই দিছোঁ, যিহেতু জুইত বনালে চিকেনটো খাই বহুত বেছি টেষ্টি লাগে, সেইকাৰণে আজি মই জুইত বনাবলৈ লৈছোঁ। আৰু এয়া মই মিঠাতেল দি লৈছোঁ। মিঠাতেল দি প্ৰথম মই আলুখিনি ভালদৰে ভাজি ল'ম। আলুখিনি মই হালধি আৰু নিমখ দি অলপ প্ৰথমতে সানি লৈছোঁ, তেতিয়া তাৰ কালাৰটো বেছি ধুনীয়া হয়, সেইকাৰণে সানি লৈছোঁ নিমখ আৰু হালধি দি। তেলখিনি গৰম হোৱাত মই আলুখিনি দি দিলোঁ। এতিয়া আলুখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। তেতিয়া মাংসটোৰ টেষ্টটো বেছি ভাল লাগে। আলুখিনি প্ৰথমে ফ্ৰাই কৰি ল'লে, আপুনি ফ্ৰাই নকৰাকৈও দিব পাৰে পিছত, কিন্তু ফ্ৰাই কৰি ল'লে তাৰ টেষ্টটো বেছি আহে, সেইকাৰণে মই প্ৰথম ফ্ৰাই কৰি লৈছোঁ। এতিয়া আলুখিনি ফ্ৰাই কৰা হৈ গৈছে, এইখিনি গল্ডেন কালাৰ হৈ গৈছে, গতিকে এইখিনি এতিয়া কাঢ়ি ল'লোঁ। আৰু এতিয়া ইয়াত মই দিম পাঁচফোৰণ কেইটামান দিছোঁ, তাৰ চেণ্টটো ভাল লাগে পাঁচফোৰণ দিলে তেলত, সেইকাৰণে শুকান জলকীয়াকেইটা দিলোঁ, তেজপাত দিলোঁ। এইখিনি অকণমান ভাজি লৈ পেলাই তাত এতিয়া কুটি লোৱা পিঁয়াজখিনি মই দি দিলোঁ। পিঁয়াজখিনি এতিয়া ভালদৰে মই ভাজি ল'ম অলপ টাইম। পিঁয়াজখিনি এতিয়া আমাৰ হৈ গৈছে, যিহেতু জুইত বনোৱা হৈছে, বেছি সময় নালাগেই, সেইকাৰণে এতিয়া মাংসখিনি দি দিছোঁ। গোটেইখিনি মাংসখিনি দি অলপ ভালদৰে ফ্ৰাই কৰি ল'ম। এইখিনিতে এটা কথা কওঁ, যিসকলে মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া ন'টিফিকেশ্যনবোৰ পাই থাকিব। মাংসখিনি অলপ ফ্ৰাই কৰি লৈ এতিয়া তাত মই আদা নহৰু পেষ্টটো দি দিছোঁ। যিহেতু মাংসটো আদা নহৰু পেষ্ট দিয়াৰ পিছত অলপ তলত লাগি ধৰে, সেইকাৰণে মই প্ৰথম ভালদৰে অলপ ফ্ৰাই কৰি ল'লোঁ। আৰু ইয়াত মই যিখিনি মছলা একেলগে থৈছিলোঁ, সেই মছলাখিনিও মই দি ল'লোঁ। ইয়াত একেলগে গোটেইখিনি মছলা মই দি লৈছোঁ। মছলাখিনি দি পেলাই মই ভালদৰে লৰাই দিছোঁ, কাৰণ মছলাখিনি গোটেই মাংসখিনিত লাগ খাব লাগিব, নহ'লে টেষ্টটো নুঠিব, সেইকাৰণে ভালদৰে লৰাই দিছোঁ, গোটেইখিনিত যাতে লাগি যায়। এনেদৰে মছলাখিনি দিয়াৰ পিছত অলপমান ভালদৰে লৰাই দিব লাগিব। আৰু এতিয়া মই সোৱাদ অনুসৰি নিমখ দিছোঁ, প্ৰথমে দিয়া নাছিলোঁ, এতিয়া নিমখটো দিছোঁ। যিমানখিনি পানী দিব আপুনি সেইটোৰ ওপৰত নিৰ্ভৰ কৰি নিমখটো দিব। নিমখটো দি মই অলপ লৰাই দিছোঁ। লৰাই দি পেলাই এতিয়া মই তাত যিখিনি মই পিঁয়াজৰ পেষ্ট বনাই থৈছিলোঁ, সেই পেষ্টখিনি এতিয়া দি দিম। এয়া মই পেষ্টখিনি দি দিছোঁ। পেষ্টখিনি দি আকৌ মই ভালদৰে লৰাই দিম। এতিয়া চিকেনৰ গ্ৰেভিটো এনেদৰে জুইত বনাই খোৱা সোৱাদেই বেলেগ। আমি গেছত বনাই খাওঁ, কিন্তু এই সোৱাদটো আমি নাপাওঁ যিটো আমি জুইত বনালে পাওঁ। সেইকাৰণে মই আজি জুইত বনোৱা চিকেনৰ ৰেচিপিটো আপোনালোকলৈ আগবঢ়াই দিলোঁ। এতিয়া মই ফ্ৰাই কৰি লোৱা আলুখিনি তাত দি দিছোঁ। দি পেলাই ভালদৰে লৰাই দিম এইখিনি, কাৰণ মছলাটো আলুটোতো লাগিলেহে আলুটোৰ টেষ্টটো উঠিব, সেইকাৰণে ভালদৰে লৰাই দিছোঁ এইখিনি। এতিয়া মই ঢাকনা মাৰি দিম। ঢাকনাখন দাঙি আকৌ মই ভালদৰে এবাৰ লৰাই দিছোঁ মাংসখিনি,
কাৰণ মাংসখিনি সিজিব লাগিব যে সেইকাৰণে আকৌ ভালদৰে মই লৰাই দিছোঁ। এইখিনি ভালদৰে ভাজি হোৱাত মই এতিয়া বিলাহীৰ পেষ্টটো দি দিছোঁ, কাৰণ পিঁয়াজখিনি ভালদৰে ভাজি হ'লেহে বিলাহীটো দিলে ভাল হয়, নহ'লে গোন্ধ এটা থাকি যায়। সেইকাৰণে মই সেইখিনি ভালদৰে ভাজি হোৱাত এতিয়া মই বিলাহীৰ পেষ্টটো দি দিছোঁ আৰু এইখিনিও মই এতিয়া ভালদৰে ভাজি ল'ম। এতিয়া মোৰ মাংসখিনি ভালদৰে ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই পানী দি দিছোঁ। মই গৰম পানী ব্যৱহাৰ কৰিছোঁ, কাৰণ তেতিয়া মাংসটো পটককৈ উতল আহে। অলপমান দি মই প্ৰথমে গোটেইখিনি মিক্স কৰি লৈছোঁ। পানী আপুনি যিমানটো জোখত দিয়ে সিমানটো নিজৰ জোখমতে দিব। মই যিহেতু গ্ৰেভি বনাইছোঁ, মই বহুত বেছি দিয়া নাইকিয়া। মই মাংসখিনি উতলটো আহিবৰ কাৰণে, সিজিবৰ কাৰণে ইমানখিনি পানীয়ে দিছোঁ, বহুত বেছি পানী দিয়া নাইকিয়া। এতিয়া মই ভালদৰে মিক্স কৰি ল'লোঁ। মই ইমানখিনিয়ে পানী দিম আৰু তাতকৈ বহুত বেছি নিদিওঁ পানী। এতিয়া মই অলপ টাইম উতলিবৰ কাৰণে ঢাকনা মাৰি থৈ দিম, মাংসখিনি সিজিবৰ কাৰণে। এয়া হৈ গৈছে। মই ঢাকনা উঠোৱাত দেখুওৱা নহ'ল। এতিয়া মই তাত গৰম মছলা দিছোঁ। গৰম মছলা মই ঘৰত পিচি লৈছোঁ, সেইকাৰণে এনেকুৱা হৈছে। গৰম মছলাখিনি দি ল'লোঁ আৰু এয়া আমাৰ মাংস ৰেডি হৈ গ'ল। এনেদৰে ট্ৰাই কৰি চাব যদি খোৱা নাইকিয়া। মই এতিয়া এটা বাতিত কাঢ়ি ল'লোঁ মাংসখিনি। এয়া চাওকচোন, আমাৰ চিকেন গ্ৰেভি ৰেডি হৈ গ'ল খাবৰ কাৰণে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু কেনেকুৱা পালে জনাব কমেণ্টত। যদি ভাল পালে তেন্তে প্লিজ এটা লাইক কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহোঁ, আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। বাই বাই।